কেতিয়াবা জুবিন দাক হঠাৎকৈ গালি পাৰি দিছিলোঁ মই গালি পাৰিছিলোঁ দাদা কি হ'ল আপুনি এনেকৈ যে কেতিয়াবা হঠাৎ কেতিয়াবা বেছিকৈ ড্ৰিংকছ কৰি দিয়া তেতিয়া কওঁ এনেকৈ নকৰিব বেয়া কথা হাজাৰ মানুহ আপোনাক ৰৈ আছে আপুনি কিয় খাই আছে এনেকৈ ধৰণে কেতিয়াবা মই দম দি দিছিলোঁ মানুহৰ আগতে তেতিয়া কৈছিল এই ৰাভাটো মানুহ মাৰি পেলাব দেই মানুহৰ মাজতে মোক গালি পাৰি থাকে বিয়াত মনত পৰিছে এই ৰাভাটো এই ৰভা জানো গান ঐ ৰাভা মই মৰিলে তই পেঞ্চন গাবি কিন্তু মই মৰিলে কিন্তু তই পেঞ্চন গাবি মই নাজানো জানানে আজি জুবিন দাই মৃত্যুৰ প্ৰতি ভয় আছিল নে বিৰাট মানে দুৰ্বাৰ হেঁপাহ আছিল মই নাজানো কিন্তু বাৰে বাৰে কৈছিল তই চাবি মই বুঢ়া নহওঁ তই চাবি মই একদম বুঢ়া নহওঁ আৰু মই মৰিলেতো তই পেঞ্চন গাবিয়ে দেই একদম গাবিয়ে মই এইদিনাখন কৈছিলোঁ মই কিন্তু প্ৰতিজ্ঞা কৰিম জীৱনত যদি আপুনি আৰু এবাৰ কয় যে তুমি আৰু মোৰ কাৰণে পেঞ্চন গাবি বুলি ক'লে কিন্তু মই আৰু প্ৰতিজ্ঞা কৰিম যে মই কোনোদিন আৰু গান নাগাওঁ বুলি তাৰপিছত ক'লে কি প্ৰমিছ আজিৰ পৰা মই আৰু এনেকৈ কথা নকওঁ আৰু কোৱা নাছিলে যে মই মৰিলে আৰু পেঞ্চন গাবি বুলি সেই তাৰপিছত আৰু কেতিয়াও নক'লে দাদাই কিন্তু আজি সেই কথাটোৱে মোৰ বাৰে বাৰে মই যেন কোনোবাখিনিত মোৰ গিল্টি ফিল হৈছে ৰাভা সমাজত মানুহ মৰিলে পেঞ্চন গায় আৰু সেই যেন গানটোৱে যেন কাল হ'ল নেকি মোৰ এনেকুৱা ভাৱ হয় কেতিয়াবা বৰ বেয়া লাগে আৰু ভাষাত নাই মোৰ কি ক'ম আৰু এজনী মানে সাধাৰণ ছোৱালী এজনীক টানি আনি পেলাই মঞ্চত থিয় কৰাই দিছিল অসমৰ ৰাইজে তোৰ পেঞ্চনা শুনিব লাগিব তোৰ গান শুনিব লাগিব বুলি পেলাই বাৰে বাৰে থিয় কৰাই দিছিল দাদাই তোৰ নামেৰে মই চিনেমাত তোৰ নামটো মই ৰাখি থৈ দিম তই জানিবি এতিয়া আৰু আমাক মোক কোনে চিনি পাইছে গতিকে দাদাই চিনাকি কৰি দিবৰ কাৰণে চেষ্টা কৰিছিল আমাৰ নিচিনা কিছুমান সংগীত শিল্পীক যা হওক গ'লগৈ আৰু সেয়াই পেঞ্চনা মন্দারেনা তালা ও কায়দালাই পাকিয়ান দুগদুগুর ক্রিঙে তাহা তুখুর সে গো হুমন্দা ওয়াঙি সারপা খাপিতা মুনিকিয়ে কাকাই নিছে গো হুমন্দা পেঞ্চনা দালাই মন্দারেনা দালাই ও সোনা খুরাং রায়নাং গান্থি খুরাং রায়ে ও নাং বারে রিবারে ও আঙি কাকাই নিছে বুমাই ও দুগদুগুর ক্রিঙে তাহা তুখুর সে গো ও মন্দা পেঞ্চনা দালাই মন্দারেনা দালাই ও কায়দালাই পাকিয়ান দুগদুগুর ক্রিঙে তাহা তুখুর সে গো ও মন্দা ও তাই মোক এদিন কৈছিলে যে জুবিন দা মই আপোনাক নেদেখাকে মৰি যাম নেকি বুলি কৈ দিলে মই বোলো মই তেতিয়া কৈছোঁ যে ভগৱানেতো চকুটো যদি লৈ গৈছে মই ট্ৰাই কৰিম আৰু এটা চকু লগাবলৈ তোক এটা অলপ দেখে না অলপ হাই পোহৰ পাহাৰ লাইটবোৰ দেখি আছো আগতে লাইট দেখাই নাছিলো তাই আমাৰ ৰেলৱেত চাকৰি পাইছে নতুনকৈ ধুনীয়াকৈ তাই পঢ়া শুনা কৰা
ধুনীয়া ছোৱালী হয় কিৰণ মই কথা এটা ক'ব পাৰিমনে বাৰু মই যিমান পৰা হেল্প কৰি দিছোঁ তাক দিল্লীত তাই অপাৰেশ্যন হৈছে এতিয়া কিমান দেখ তই মোক দেখিছ নাই আপোনাক মই ছায়াটো দেখিছোঁ আৰু আপুনি কেনেকুৱা সেইটো মই ধৰিব পৰা হোৱা নাই প্ৰথম ছায়াটো দেখ তাৰপিছত মানুহটো দেখি লাইটটো পুৰা দেখিছোঁ আচলতে জুবিন দাই মোক নাম কাঢ়ি নামাতে আজি মাতিছে যে আচৰিত কিন্তু মোক চুকলু মুকলু বুলিয়ে মাতে যেতিয়াই লগ পাওঁ চুকলু মুকলু বুলি মাতিবলৈ মোক ভাত খুৱাই দিয়ে আৰু বিৰাট মৰম কৰে মোক কয় তোৰ মোৰ মাৰে হওঁ দেউতাৰ হওঁ দাদাৰ হওঁ মই চব হওঁ আপুনি যে টাকলু আছিলে যে চুলি গজিলে ন এই যে কাঞ্চনজংঘাৰ কাৰণে চুলি খুৰাইছিলে যে গজিলে সেইটো দেখিছো চুলিখিনি দেখিছ যদি মনটো দেখিবি আৰু খালি তই মৰাৰ আগতে মোক দেখিবলৈ মৰিব লাগিব কথাটো সেইটো একচুৱেলি আজি ৰাতিপুৱা মই ৰেলৱে ডিউটিলৈ গৈ আছিলোঁ তো ইয়াতে অহা সম্ভৱটো মোৰ কাৰ কাৰণে হৈছে মই ক'ব বিচাৰিছোঁ দলগাঁৱৰ এজন মোৰ বন্ধু অভিজ্ঞান মন দত্ত বুলি সি মোৰ ভাল বন্ধু হয় তাৰ কাৰণে মই ইয়াতে মানে মোক ক'লে যে কলাগুৰু পাতি আছে জুবিন দা যে তাৰমানে জুবিন দাৰ আচলতে তেওঁ মানে কি বুলি ক'ম জুবিন দাক মই ভগৱানৰ দৰে মানে আৰু জুবিন দাৰ কাৰণে মৰিবও পাৰিব এনেকুৱা আৰু অভিজ্ঞানে কৈছে যে এবাৰ যদি জুবিন দাৰ ভৰিত ধৰি মই সেৱা কৰিব পাৰোঁ মই শান্তিত মই একদম আত্মাটো শান্তি পাম বুলি কৈ আছে আৰু তেওঁৰ কাৰণে সম্ভৱ হৈছে আৰু এটা কথা মই জুবিন দাৰ লগত প্ৰগ্ৰাম কৰিব বিৰাটেই মন যায় মই কান্দো মানে সদায় মই জুবিন দাই এবাৰ যদি কয় যে বলা আপুনিতো নিজে মাতি পেলাই মোক লৈ যোৱা নাই ন এদিনো মইহে খেদি আহোঁ আপোনাক আহোঁ আজি চাওক মই নিজে খেদি আহিছোঁ গুৱাহাটীৰ পৰা গম পাইছেনে যিয়ে কি নহওক কিমান কমপ্লেইন বনাইছো মই ইয়াত লাগি আছো না মই পাহৰি যাওঁ মানে এইও গান গায় নেকি ৰিংকুটো আপোনাক বিৰাট ভাল পায় এবাৰ আপোনাৰ লগত ফটো উঠিব পাৰিলে ফেচবুকত উঠাব বোলে গম পাইছেনে